নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো ফ'ৰ্চ কমাৰ্চিয়েল ডিলাৰশ্বিপ যোৰহাটৰ ফালৰ পৰা মুকলি হৈছে ৰিকুৱাৰ্ড এক নম্বৰ প'ষ্টটো হৈছে ছাৰ্ভিচ মেনেজাৰ মিনিমাম ওৱান ইয়াৰ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে জবটোৰ বাবে দুই নম্বৰ প'ষ্ট হৈছে ছাৰ্ভিচ এডভাইজাৰ আৰু তিনি নম্বৰ প'ষ্টটো হৈছে ছেলছ একজিকেটিভ ফ'ৰ কমাৰ্চিয়েল ডিলাৰশ্বিপ ফ'ৰ ফ'ৰ্চ মটৰচ ইন যোৰহাট ইচ্ছু প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জি মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জিমেইল আইডি দিয়া হৈছে লগতে হোৱাটছআপ নম্বৰ দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিমখন মেইল বা হোৱাটছআপৰ জৰিয়তে পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব দুই নম্বৰ ভেকেঞ্চি ফেক্টৰী হেল্পাৰ জবটোৰ বাবে মেইল কেণ্ডিডেট বিচৰা হৈছে ফ'ৰ এ ইণ্টেৰিঅৰ ডিজাইন ফেক্টৰী টু হুইলাৰ মেণ্ডেটৰী হয় জবটোৰ বাবে আপোনালোকৰ টু হুইলাৰ থাকিব লাগিব স্কুৱাৰ ইণ্ডাষ্ট্ৰিজ নাৰেংগী বন্দা গুৱাহাটী জব লোকেশ্যন ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নম্বৰ দুটা দিয়া হৈছে যিকোনো এটা নাম্বাৰত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব তিনি নম্বৰ জবটো মন ফ্ৰৰ্ড স্কুল চাবোৱাৰ ফালৰ পৰা মুকলি হৈছে মন ফ্ৰৰ্ড স্কুল চাবোৱাৰ ইকুইপমেণ্ট নেম অফ প'ষ্ট পি জি টি টুটেল ছটা প'ষ্ট মুকলি হৈছে এইজ লিমিট মেক্সিমাম ফ'ৰ্টি ইয়াৰ্চলৈকে আপোনালোকে জবকেইটাৰ বাবে আবেদন কৰিব পাৰিব ছাবজেক্টবোৰ হৈছে ফিজিক্স জ'লজি এণ্ড একাউণ্টেঞ্চি প'ষ্টকেইটাৰ বাবে এডুকেচনেল কোৱালিফিকেশ্যন এণ্ড এক্সপেৰিয়েঞ্চ প'ষ্ট গ্ৰেজুৱেট ইন দ্য এব'ভ মেনচন ছাবজেক্ট লগতে বি এড ডিগ্ৰী বিচৰা হৈছে ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ মে' এপ্লাই থ্ৰ' স্কুল ইমেইল আইডি স্কুলৰ ইমেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ ৰিজিউমখন পঠিয়াব পাৰিব অ'ৰ কেন ছাবমিট দ্য এপ্লিকেশ্যন পাৰ্চনেলি টু দ্য স্কুল অফিচ ইচ্ছু প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে তেৰ মাৰ্চৰ ভিতৰত চি ভি বা ৰিজিউমখন পঠিয়াব পাৰিব বা আপোনালোকে স্কুলত গৈ বায়'ডাটাখন জমা দিব পাৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব চাৰি নম্বৰ ফৰ্ম কুৱেছ ক্ৰপ আৰ্জেণ্টলি ৰিকুৱাৰ আৰ ই বি আৰ ই আৰ এম বি আৰ এম টি এল ফৰ এ লিডিং ক্ৰেডিট কাৰ্ড কোম্পেনী উইথ ছেলছ এক্সপেৰিয়েন্স ফ্ৰেছাৰ্ছসকলেও জবকেইটাৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব জব ল'কেশ্যন গুৱাহাটী এণ্ড হোল আছাম জবটোৰ বাবে গুৱাহাটী আৰু অ'ল অসমৰ সকলো ঠাইৰ পৰা কেণ্ডিডেট বিচৰা হৈছে কোনোবা যদি ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে তেখেতলোকে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছিক্স জিৰ' ছিক্স ওৱান এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব বা আপোনালোকে নাম্বাৰটোত হোৱাটছআপৰ জৰিয়তে ৰিজিউমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব পাঁচ নম্বৰ ৰিপৰ্টাৰ্ছ চাব ইডিটৰ্ছ ফ'ৰ নিউজ পৰ্টেল মেগজিন ৰিকোৱাৰ্ড হু কেন ডাইৰেক্টলি কম্প'জ ইন কম্পিউটাৰ ইন হিন্দী আছামিছ এণ্ড ইংলিছ এট যোৰহাট এণ্ড গুৱাহাটী জবকেইটাৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে তেখেতলোকে জি মেইল দিয়া হৈছে জিমেইলৰ জৰিয়তে আপোনালোকৰ বায়'ডাখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে আমাৰ এই চেনেলটোৰ জৰিয়তে প্ৰতিদিনে পাই থাকিব ছয় নম্বৰ জবটো বেংকিং চেক্টৰৰ জব হয় আৰ্জেণ্ট ৰিকুৱাৰমেণ্ট বেংকিং চেক্টৰ ক্ৰেডিট কাৰ্ড ডিপাৰ্টমেণ্ট চেলাৰী দিয়া হ'ব জবকেইটাৰ বাবে বাৰ হেজাৰৰ পৰা বিছ হেজাৰ টকালৈকে প্রতিমাহে চেলাৰীৰ লগতে পি এফ আৰু ই এছ আই চিৰ সুবিধা পাব কোৱালিফিকেশ্যন বিচৰা হৈছে মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেশ্যন পাছ কৰালৈকে আপোনালোকে জবকেইটা কৰিব পাৰিব ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে জিমেইলৰ জৰিয়তে আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব সাত নম্বৰ আৰ্জেণ্টলি ৰিকুৱাৰ্ড এক্সপেৰিয়েন্স একাউণ্টেণ্ট উইথ নলেজ অফ জি এছ টি এণ্ড টেলি প্ৰাইম মেইল ফিমেল ফ'ৰ এ অফিচ এট খানাপাৰা গুৱাহাটী খানাপাৰা অফিচ এটাৰ বাবে এক্সপেৰিয়েঞ্চ থকা একাউণ্টেণ্ট বিচৰা হৈছে জবটোৰ বাবে আপোনালোকৰ জি এছ টি আৰু টেলি ফ্ৰাইমৰ ওপৰত ভালদৰে নলেজ থাকিব লাগিব জবটোৰ বাবে মেইল ফিমেইল সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব আৰু জবটোৰ বাবে চেলাৰী দিয়া হ'ব বিছৰ পৰা পঁচিছ হাজাৰ টকালৈকে প্ৰতিমাহে ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে জিমেইলৰ জৰিয়তে আপোনালোকৰ চিভিখন পঠিয়াব পাৰিব লগতে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে যিকোনো এটা নাম্বাৰত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব আঠ নম্বৰ ৰিকুৱাৰ এক্সপেৰিয়েঞ্চ মেইল অফিচ এডমিনিষ্ট্ৰেটৰ এট আই এছ কোচিং ইনষ্টিটিউট ইটানগৰ আঠ নম্বৰ জবটো ইটানগৰৰ আই এ এছ কচিং ইনষ্টিটিউটৰ ফালৰ পৰা মুকলি হৈছে এক্সপেৰিয়েঞ্চ থকা মেইল অফিচ এডমিনিষ্ট্ৰেটৰ বিচৰা হৈছে জবটোৰ বাবে চেলাৰী দিয়া হ'ব টেন থাউজেণ্ড পাৰ মান্থ লগতে এক'মেণ্ডেশ্যন ফ্ৰী কৰি দিয়া হ'ব ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নম্বৰ এটা দিয়া হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ থ্ৰী ফাইভ ওৱান জিৰ' থ্ৰী ওৱান এই নম্বৰটোত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব ন নম্বৰ জবটো যোৰহাট ল'কেচনৰ জব হয় ডি টি পি গ্ৰাফিক ডিজাইনাৰ এক্সপাৰ্ট হিন্দী এণ্ড আছামিছ ডি টি পি কম্প'জিটিটৰ ৰিকুৱাৰ্ডেট যোৰহাট ইমিডিয়েটলি উইথ এক্সপাৰ্টাইজ ইন ফটো শ্বপ ডিজাইনিং পে'জ ছেটিং এচেট্ৰা ৱৰ্কচ জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে তেখেতলোকে জি মেইল দিয়া হৈছে জিমেইলত আপোনালোকৰ চি ভিভা ৰিজিউমখন পঠিয়াব পাৰিব লগতে কণ্টেক্ট নম্বৰ দিয়া হৈছে জিৰ' থ্ৰী ছেভেন ছিক্স ছেভেন নাইন ছিক্স ছেভেন ছিক্স থ্ৰী নাইন এই নম্বৰটোত আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে অফিচ আৱাৰ্ছত যোগাযোগ কৰি ল'ব দহ নম্বৰ জবটো বাইহেটা চাৰিআলি জুনিয়ৰ কলেজ এখনৰ ফালৰ পৰা মুকলি হৈছে ৰিকুৱাৰ্ড ফুল টাইম ফেকাল্টি ফৰ জুনিয়ৰ কলেজ এট বাইহাটা চাৰিআলি ফুল টাইম ফেকাল্টি বিচৰা হৈছে ছাবজেক্টবোৰ হৈছে ফিজিক্স ইংলিছ কেমেষ্ট্ৰি জুলজী এন্থ্ৰপ'লজি হিষ্ট্ৰী আৰু জিঅগ্ৰাফি ছাবজেক্টৰ বাবে টিচাৰ বিচৰা হৈছে জবকেইটাৰ বাবে মিনিমাম দুই বছৰ এক্সপেৰিয়েঞ্চ থকা কেণ্ডিডেট বিচৰা হৈছে টু ইয়াৰ্ছ এক্সপেৰিয়েন্স ইজ কম্পালচৰী জবকেইটাৰ বাবে যথেষ্ট এটা ভাল চেলাৰী দিয়া হ'ব কোনোবাই যদি ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে জবকেইটাৰ বাবে তেখেতলোকে জি মেইল দিয়া হৈছে জিমেইলৰ জৰিয়তে আপোনালোকৰ চি ভি বা ৰিজিমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব এঘাৰ নম্বৰ জবটো গুৱাহাটী জিপ কাৰ্ড ডিলাৰশ্বিপৰ ফালৰ পৰা মুকলি হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড এক্সপেৰিয়েঞ্চ এক নম্বৰ প'ষ্টটো হৈছে মেকানিক টেকনিছিয়ান দুই নম্বৰ প'ষ্টটো হৈছে স্পেয়াৰ পাৰ্টছ মেনেজাৰ তিনি নম্বৰ ডায়েগনেষ্টিক এক্সপাৰ্ট চাৰি নম্বৰ প'ষ্ট হৈছে ৱাৰেণ্টি মেনেজাৰ আৰু পাঁচ নম্বৰ বস্তু হৈছে ডেণ্টাৰ এই প'ষ্টকেইটাৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ফ'ৰ জিপ কাৰ ডিলাৰশ্বিপ ইন বেহাৰবাৰী গুৱাহাটী জব লোকেশ্যন বেহাৰবাৰী গুৱাহাটী হয় জবকেইটাৰ বাবে এক্সপেৰিয়েঞ্চ থকা কেণ্ডিডেট বিচৰা হৈছে কোনোবা যদি ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে তেখেতলোকে হোৱাটছআপ নম্বৰ দিয়া হৈছে হোৱাটছআপৰ জৰিয়তে আপোনালোকৰ ৰিজিউমখন পঠিয়াব পাৰিব এইট ছিক্স থ্ৰী এইট জিৰ' ডাবল ছিক্স ওৱান ফাইভ ওৱান এই নম্বৰটোৰ জৰিয়তে আপোনালোকে হোৱাটছআপত চি বি বা ৰিজিউমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বাৰ নম্বৰ জবটো এছ টি ফ্ৰেঞ্চিছ ডে চেলছ স্কুল বাহালপুৰ ধুবুৰীৰ ফালৰ পৰা মুকলি হৈছে এছ টি ফ্ৰেঞ্চিছ ডে চেলছ স্কুল বাহালপুৰ ধুবুৰী ৰিকুইটমেণ্ট নেম অফ প'ষ্ট ফেকাল্টি এন টি টি ট্ৰেইন ইন প্ৰি প্ৰাইমেৰী ইডুকেশ্যন ইয়াৰ পিছৰ প'ষ্টটো হৈছে টি জি টি কম্পিউটাৰ ছাইন্স আৰু পি জি টি জিঅ'গ্ৰাফী আছামিছ ফিজিকেল ইডুকেশ্যনৰ টিচাৰ বিচৰা হৈছে ফিজিকেল ইডুকেশ্যন টিচাৰৰ বাবে বি পি ই ডি ডিগ্ৰী বিচৰা হৈছে নম্বৰ অফ প'ষ্ট ছাবজেক্ট ৱাইজ ওৱান প'ষ্ট ইজ চেলাৰী বেজ অন এক্সপেৰিয়েন্স এণ্ড স্কিলছ এক্সপেৰিয়েন্স আৰু স্কিলছৰ ওপৰত ভিত্তি কৰি জবকেইটাৰ বাবে চেলাৰী দিয়া হ'ব এজ লিমিট একো মেনচন কৰা নাই যিকোনো বয়সৰ কেণ্ডিডেটসকলে আপোনালোকে জবকেইটাৰ বাবে আবেদন কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন কেণ্ডিডেট শ্বুড বি গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট ইন দাৰ ইলেভেন টিচিং ছাবজেক্ট প'ষ্টকেইটাৰ বাবে ইডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট বা প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী বিচৰা হৈছে ইন দাৰ ইলেভেন টিচিং ছাবজেক্ট এপ্লিকেশ্যন ফিজ একো বিচৰা নাই ইচ্ছুক প্ৰাৰ্থীসকলে সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকে জবকেইটাৰ বাবে আবেদন কৰিব পাৰিব মেইল ইয়ৰ ৰিজিউম উইথ ছাপৰ্টিং ডকুমেণ্টছ ইচ্ছুক প্ৰাৰ্থীসকলে জি মেইলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব জি মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউম লগতে ডকুমেণ্টবিলাক আপোনালোকে মেইল কৰি পঠিয়াব পাৰিব অ'ৰে হাৰ্ড কপি এট দ্য প্ৰিঞ্চিপালছ অফিচ ইচ্ছুক প্ৰাৰ্থীসকলে দহ মাৰ্চৰ ভিতৰত আপোনালোকে আবেদন কৰি ল'ব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব অহাকালিলৈ পুনৰ আন এটা নতুন জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আৰু আপোনালোকে যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে আমাৰ এই চেনেলটোৰ জৰিয়তে প্ৰতিদিনে পাই থাকিব ধন্যবাদ